দাউদ ইব্রাহিম একালৰ গ্যাংস্টাৰ এতিয়াৰ মাফিয়া ডন দাউদ ইব্রাহিমৰ কথা কোনেও নুশুনা নহয় সৰু কণমানিটিৰ পৰা বৃদ্ধজনলৈ সকলোৱে জানে দাউদৰ আতংকৰ কথা কিন্তু দাউদ এতিয়া নিজেই আতংকত কাৰণ দাউদৰ শৰীৰত ধৰা পৰিছে কোভিড 19 পজিটিভ পাকিস্তানত বাহৰ পাতি থকা মোষ্ট ৱান্টেড দাউদৰ শৰীৰত পোৱা গ'ল কৰোণা পজিটিভ কাল কৰোণাৰ গ্ৰাহৰ পৰা বাচি নগ'ল মোষ্ট ৱান্টেড দাউদ ইব্ৰাহিমো দাউদৰ লগতে পত্নী মেহজবিন শেখৰৰ শৰীৰতো ধৰা পৰিল কৰোণা পজিটিভ বৰ্তমান পাকিস্তানৰ কৰাচীৰ সেনা চিকিৎসালয়ত চিকিৎসাধীন শপতনিক দাউদ আণ্ডাৰৱৰ্ল্ড ডনড দাউদ ইব্ৰাহিম কৰোণাত আক্ৰান্ত হোৱাৰ খবৰে এতিয়া লাভ কৰিছে ব্যাপক চৰ্চা দাউদৰ শেহতীয়া স্বাস্থ্যৰ সবিশেষ প্ৰকাশ কৰা নাই এতিয়াও চিকিৎসকে দাউদৰ সংস্পৰ্শত অহা সকলোকে কৰা হৈছে কোৱাৰেণ্টিন ইব্ৰাহিম দাউদৰ দেহৰক্ষীৰ পৰা ব্যক্তিগত কৰ্মীলৈ সকলো এতিয়া কোৱাৰেণ্টিন চেণ্টাৰত ইণ্টাৰনেশ্যনেল ডেস্ক ইছান নিউজ